বাগানৰ মাজত চাহপাত ছিঙি আছে এগৰাকী শ্ৰমিকে। এইগৰাকী মহিলা চাহ শ্ৰমিক বাতৰিৰ শিৰোনামত এই কাৰণেই, কাৰণ তেওঁৰ পুত্ৰ এজন ACS বিষয়া। মাতৃৰ মতে, মোৰ সৰু চাকৰিৰ পৰাহে তাৰ ডাঙৰ চাকৰি হ'ল, মই এতিয়া কাম নেৰো, যদি চৰকাৰে এৰুৱাই তেতিয়াহে এৰিম। কেলে বহিম এতিয়া, মই চাকৰি কৰি আছোঁ আকৌ, মই এই বাগানত চাকৰি কৰিয়ে তো ডাঙৰ চাকৰি হৈ গ'ল ন, সেইকাৰণে মোক যেতিয়া নেকি চৰকাৰে বহাব তেতিয়া মই বহি যাম। মৰিয়নি চৈকতা চাহ বাগিচাৰ এগৰাকী ACS বিষয়াৰ মাতৃ জয়ন্তী তপ্ন 2021 বৰ্ষত APSC উত্তীৰ্ণ হৈ বৰ্তমান ধুবুৰীত প্ৰশাসনিক বিষয়া হিচাপে নিয়োজিত হৈ আছে জয়ন্তী তপ্নৰ পুত্ৰ মাচি তপ্ন। পুত্ৰ ACS বিষয়া হোৱাৰ পাছতো বাগিচাৰ আন মহিলা শ্ৰমিকৰ দৰে আজিও জয়ন্তী তপ্ন যায় বাগিচাৰ কেঁচাপাত তুলিবলৈ। মাক বাৰে প্ৰতি কৈ আছিলোঁ যে আপুনি কাম কৰিব নালাগে, মোৰ তাত আহি যাওক, বহি যাওক, কিন্তু মা কৈছে এতিয়া মোৰ কাম কৰি আছোঁ, মই এতিয়া নবহোঁ, ৰিটায়াৰমেণ্টৰ পিছত বহিম। আৰু লগতে ধৰি লওক তাৰপিছত ময়ো এটা অনুভৱ কৰিলোঁ, কেতিয়াবা হয় মাৰ অভ্যাস আছে কাম দাম কৰি থাকিবৰ কাৰণে, আৰু এতিয়া যদি বা বহি যায় তেতিয়া সম্ভৱ গা বেয়া হৈ যাব পাৰে, এইটো কাৰণে অকলে হৈ যাব পাৰে, এইটো কাৰণে মাক কৈছোঁ ঠিক আছে। পিছত মই মাক ক'লোঁ যে আপুনি যিবা কাম কৰিব বিচাৰিছে আপুনি কৰি থাকক, একো নাই। আপোনাক লৈ যাম বুলি নকয় নে? কয়। আপুনি নাযায়? মই নাযাওঁ, মানে কেনে মই কাম কৰি আছোঁ ন, কাম কৰি আছোঁ, এইকাৰণে কাম কৰি আছোঁ, মোক কয় ল'ৰাটো বহি যায় এনেকা কয়, মই কেলে বহিম এতিয়া, ময়ো চাকৰি কৰি আছোঁ। বাগিচাৰ পৰিচালক তথা পুত্ৰই মাতৃক এতিয়া জিৰণি ল'বলৈ আহ্বান জনাইছে যদিও এই আহ্বানক আওকাণ কৰি আজিও ৰ'দে বৰষুণে বাগিচাত কেঁচাপাত তুলি ভাল পায় এইগৰাকী মাতৃয়ে। ল'ৰা ছোৱালী লিখা পঢ়া হ'লে মানে কষ্টটো হ'বই, কেলে এতিয়া দেউতাও নাই, যেতিয়া নেকি পঢ়ি আছিলে তেতিয়া আমি খাইছিলোঁ নাখাইছিলোঁ এইটো মানে মনত হেৰি নাই, যেতিয়া নেকি তাৰ ৰিজাল্টটো ওলাই যাব নহয় তেতিয়া যিমান বাৰ মানে ৰিজাল্টটো ওলাব সিমানবাৰ ৰিজাল্টটো শুনিয়ে মানে ভাল লাগে। পিতৃহীন পুত্ৰক এজন ACS বিষয়া কৰিবলৈ সক্ষম হোৱা এইগৰাকী সফল মাতৃয়ে আজিও ভাল পায় বাগিচাৰ লাইনতেই থাকি আন বাগিচা শ্ৰমিকৰ সৈতে কাম কৰিবলৈ। মৰিয়নীৰ পৰা প্ৰাঞ্জল পাওগাম আৰু ধুবুৰীৰ পৰা কেমেৰা পাৰ্চন অমিতৰ সৈতে ৰাজীৱ চৌধুৰী, নিউজ লাইভ।